আমি এটা কথা গভীৰভাৱে পৰ্যালোচনা কৰি দেখিলোঁ যে অসমৰ খিলঞ্জীয়াসকলৰ সুৰক্ষাৰ কাৰণে সাংবিধানিকভাৱে কি কি অধিকাৰ আমি পাম সেই সম্পৰ্কত কোনো ধৰণৰ এটা ব্যৱস্থা বাহাল থকা নাই বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে নিজেই কি দাবী কৰিব কি ধৰণৰ দাবী উত্থাপন কৰিব তাৰ ভিত্তিত আলোচনা হ'ব তাৰপিছত সিদ্ধান্ত হ'ব এই ধৰণৰ কথা এটা মানে উপঙি থকা ব্যৱস্থা এটাই বাহাল আছে সেইকাৰণে আমি গভীৰভাৱে চিন্তা কৰি দেখিলোঁ যে ৰাষ্ট্ৰসংঘই দুহেজাৰ সাত চনৰ তেৰ ছেপ্তেম্বৰত ৰাষ্ট্ৰসংঘৰ ৰাষ্ট্ৰসংঘই খিলঞ্জীয়া লোকৰ অধিকাৰ সুৰক্ষা কৰিবৰ কাৰণে যিখন চনত জাৰি কৰিলে ছিয়াল্লিছ দুফীয়া সেই চনতখনহে অসম ভূখণ্ডৰ খিলঞ্জীয়াৰ সুৰক্ষাৰ কাৰণে এটা প্ৰধান ভেটি হ'ব পাৰে আৰু সেই কথাটো আমি সম্পূৰ্ণৰূপে পৰ্যালোচনা কৰি আমি ইতিমধ্যেই গোচৰটো অন্তৰ্ভুক্ত কৰিছোঁ আৰু আজি আমি পৰ্যায়ক্ৰমে অসমৰ ৰাইজক এই চনদত কি কি ধৰণৰ ব্যৱস্থাৰ কথা উল্লেখ আছে সেই সম্পৰ্কত আমি জনাম আৰু লগতে আমি এইটো আহ্বান জনাম যে ৰাইজে এই চনদখন সম্পৰ্কত জ্ঞাত হৈ নিজৰ অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে পৰ্যায়ক্ৰমে ব্যৱস্থা ল'ব লাগিব কাৰণ শুই থাকিলে কোনো ধৰণৰ কাৰ্যকৰী ব্যৱস্থা নহয় আগন্তুক দিনত ছুপ্ৰিম কোৰ্টেও যি ৰায় দিব সেই ৰায় আকৌ কাৰ্যকৰী কৰিবৰ কাৰণে জনগণ সজাগ আৰু সতৰ্ক হৈ পৰ্যায়ক্ৰমে ব্যৱস্থা লৈ থাকিব পাৰিব লাগিব গতিকে সেইটো এটা এটা নিৰৱচ্ছিন্ন এটা প্ৰক্ৰিয়াৰ কথা আৰু সেইকাৰণেই ৰাইজক সজাগ আৰু সতৰ্ক হৈ আগবাঢ়িবৰ কাৰণে আমি আহ্বান জনাই আমি এতিয়া ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয়া লোকৰ অধিকাৰ চনদৰ চনদখন সম্পৰ্কত আমি দফা দফাকৈ খন্দ খন্দকৈ আমি ইয়াৰ উল্লেখ থকা অধিকাৰ সম্পৰ্কত আমি ৰাইজক জ্ঞাত কৰিম এই চনতখন দুহেজাৰ সাত চনৰ তেৰ ছেপ্টেম্বৰত জেনেভাত অনুষ্ঠিত কৰা এষষ্ঠ এষষ্ঠি সংখ্যক সাধাৰণ পৰিষদৰ অধিৱেশনত পৃথিৱীৰ এশ চৌৰাল্লিছখন দেশৰ সৈতে ভাৰত ৰাষ্ট্ৰই সপক্ষে ভোটদান কৰি এই চনত কাৰ্যকৰী কৰিবলৈ দায়বদ্ধ হৈ আছে দুইশ পঁচানব্বৈ নং সিদ্ধান্তৰূপে এই চনতখন ৰাষ্ট্ৰসংঘই গ্ৰহণ কৰিছিল ৰাষ্ট্ৰসংঘৰ এই চনতখনত শিলঞ্জীয়া লোকৰ অধিকাৰ চনতখনত অংশ অংশীদাৰিত্ব আৰু পৰস্পৰৰ সহযোগিতাৰে সন্মান ৰক্ষাৰ উদ্যম হিচাপে কামৰ আৰ্হিৰূপে চলাবলৈ নিম্নলিখিত নিম্ন উল্লিখিত ধৰণে গভীৰ আস্থা সহকাৰে ৰাষ্ট্ৰসংঘই এই চনতখন ঘোষণা কৰে অনুচ্ছেদ নম্বৰ এক সকলো ধৰণৰ মানৱ অধিকাৰ আৰু মৌলিক স্বাধীনতা যিবোৰ ৰাষ্ট্ৰসংঘৰ চনদত মানৱ অধিকাৰ বিশ্বজনীন ঘোষণাপত্ৰ আৰু ৰাষ্ট্ৰসংঘ ৰাষ্ট আন্তঃৰাষ্ট্ৰীয় মানৱ অধিকাৰ আইনৰ দ্বাৰা অনুমোদিত সেয়া ব্যক্তিগত বা সমূহীয়াভাৱে সম্পূৰ্ণৰূপে ভোগ কৰিবলৈ শিলঞ্জীয়া লোকৰ অধিকাৰ আছে অনুচ্ছেদ দুই আন সকলো মানুহ আৰু ব্যক্তিৰ দৰে শিলঞ্জীয়া মানুহ আৰু ব্যক্তি সকলো মুক্ত আৰু সমান লগতে বিশেষভাৱে অধিকাৰ প্ৰয়োগৰ সময়ত খিলঞ্জীয়া লোকসকলে শিলঞ্জীয়া মূলৰ বা পৰিচয়ৰ ক্ষেত্ৰত যিকোনো ধৰণৰ বৈষম্যৰ পৰা মুক্ত থাকিব অনুচ্ছেদ তিনি শিলঞ্জীয়া লোকৰ আত্মনিয়ন্ত্ৰণৰ অধিকাৰ আছে এই অধিকাৰৰ ভিত্তিতে শিলঞ্জীয়া লোকসকলে ৰাজনৈতিক অৱস্থান নিৰ্ণয় কৰিবলৈ আৰু অৰ্থনৈতিক সামাজিক আৰু সাংস্কৃতিক উন্নয়নৰ বাবে মুক্তভাৱে চেষ্টা কৰিব পাৰিব অনুচ্ছেদ চাৰি আত্মনিয়ন্ত্ৰণৰ অধিকাৰ প্ৰয়োগৰ ক্ষেত্ৰত খিলঞ্জীয়া লোকসকলে নিজৰ আভ্যন্তৰীণ বিষয় স্থানীয় বিষয় তথা স্বায়ত্তশাসনৰ ক্ষেত্ৰত বিত্তীয় দিশ পথ বা উপায়ৰ বাবে স্বায়ত্তশাসন ব্যৱস্থা বা নিজৰ চৰকাৰ প্ৰতিষ্ঠা কৰাৰ অধিকাৰ থাকিব অনুচ্ছেদ পাঁচ খিলঞ্জীয়া লোকসকলে তেওঁলোকৰ সুকীয়া বৈশিষ্ট্যপূৰ্ণ ৰাজনৈতিক আইনী অৰ্থনৈতিক সামাজিক আৰু সাংস্কৃতিক অনুষ্ঠানসমূহ প্ৰতিপালন আৰু শক্তিশালী কৰিবলৈ সম্পূৰ্ণ অধিকাৰ থাকিব লগতে ইচ্ছা কৰিলে ৰাজ্যৰ ৰাজনৈতিক আৰ্থিক সামাজিক সাংস্কৃতিক জীৱনৰ ক্ষেত্ৰতো সম্পূৰ্ণকৈ অংশগ্ৰহণ কৰাৰ অধিকাৰ থাকিব অনুচ্ছেদ ছয় প্ৰতিগৰাকী খিলঞ্জীয়া লোকৰে জাতীয়তাৰ অধিকাৰ আছে অনুচ্ছেদ সাত এক শিলঞ্জীয়া লোকৰ জীয়াই থকাৰ অধিকাৰ আৰু শাৰীৰিক মানসিক একীকৰণ ব্যক্তি স্বাধীনতা আৰু নিৰাপত্তাৰ অধিকাৰ থাকিব ঊনৈছছে সাতৰ দুই শিলঞ্জীয়া লোকসকলে সুকীয়া বৈশিষ্ট্য বজাই ৰাখি স্বাধীনভাৱে শান্তিপূৰ্ণভাৱে সুৰক্ষিতভাৱে জীয়াই থকাৰ সামূহিক অধিকাৰ ভোগ কৰিব তেওঁলোক কোনো ধৰণৰ গণহত্যা হিংসা বা বিশেষকৈ শিশুৰ ক্ষেত্ৰত আন জনগোষ্ঠীৰ সৈতে বলপূৰ্বকভাৱে সংমিশ্ৰণ কৰা কাৰ্যৰ বলি হ'ব নোৱাৰিব অনুচ্ছেদ আঠ এক শিলঞ্জীয়া মানুহক বলপূৰ্বকভাৱে জাতিগত সংমিশ্ৰণ কৰিব বা তেওঁলোকৰ সংস্কৃতি ধ্বংস কৰিব নোৱাৰিব ৰাষ্ট্ৰই দুই ৰাষ্ট্ৰই নিশ্চিতভাৱে ফলদায়ক কৌশল অৱলম্বন কৰাৰ দ্বাৰা প্ৰতিৰোধ আৰু প্ৰতিকাৰ কৰিব লাগিব ক যিকোনো ধৰণৰ কাৰ্য যাৰ লক্ষ্য বা ফল হ'ব পৃথক মানুহ হিচাপে থকা বৈশিষ্ট্যক বাধা দিয়া বা সাংস্কৃতিক প্ৰমূল্য বা নিগোষ্ঠীয় পৰিচয়ক বাধা দিয়া স যিকোনো ধৰণৰ কাৰ্য যাৰ লক্ষ্য বা ফল হ'ব তেওঁলোকৰ মাটি অঞ্চল বা সম্পদৰ পৰা বেদখল কৰা ঘ তেওঁলোকৰ স্বাধিকাৰ নষ্ট কৰাৰ লক্ষ্যৰে কৰা যিকোনো ধৰণৰ বলপূৰ্বক জনসমষ্টি স্থানান্তৰ কৰা ঘ যিকোনো ধৰণৰ বলপূৰ্বক সংমিশ্ৰণ বা একীকৰণৰ দ্বাৰা ধ্বংস কৰা উঙ শিলঞ্জীয়া লোকৰ জাতিগত আৰু নিগোষ্ঠীয় স্বকীয়তা ধ্বংস কৰিবৰ কাৰণে যিকোনো উচতনিমূলক প্ৰচাৰ কাৰ্য অনুচ্ছেদ ন শিলঞ্জীয়া লোক আৰু ব্যক্তিসকলৰ অধিকাৰ আছে পৰম্পৰা আৰু ৰীতি নীতি অনুসৰি শিলঞ্জীয়া সম্প্ৰদায় বা জাতিৰ অন্তৰ্ভুক্ত হ'বলৈ এনে অধিকাৰ উপভোগ কৰাৰ কাৰণে তেওঁলোকৰ প্ৰতি কোনো বৈষম্যমূলক আচৰণ ৰাষ্ট্ৰই কৰিব নোৱাৰিব অনুচ্ছেদ দহ শিলঞ্জীয়া মানুহক তেওঁলোকৰ মাটি বা অঞ্চলৰ পৰা বলপূৰ্বকভাৱে স্থানান্তৰ কৰিব নোৱাৰিব শিলঞ্জীয়া মানুহৰ মুক্ত আগতীয়া আৰু জ্ঞাতসন্মতি নোহোৱাকৈ পুনৰ সংস্থাপন কৰিব নোৱাৰিব লগতে বুজাবুজি চুক্তিৰ পিছত ন্যায়সংগত আৰু উচিত ক্ষতিপূৰণ তথা য'ত সম্ভৱ তালৈ ঘূৰি যোৱাৰ অধিকাৰ দিব লাগিব